এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পুলক গগৈ। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল অসামৰিক সেৱাৰ লোকসকলক জনসাধাৰণৰ জীৱনৰ মান পৰিৱৰ্তন সাধিব পৰাকৈ কাম কৰি যোৱাৰ বাবে ৰাজহুৱা প্ৰশাসনত উৎকৰ্ষতাৰ বঁটা প্ৰদান অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহান, 2021 চনৰ বাবে বঙাইগাঁও আৰু 2019 চনৰ বাবে নলবাৰী জিলাক বঁটা প্ৰদান, গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ কাইলৈ হ'বলগীয়া ভোটগ্ৰহণৰ বাবে জিলা প্ৰশাসনৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ, পুৱা 7:30 বজাৰ পৰা ভোটগ্ৰহণ, লাচিত বৰফুকনৰ বৰ্ণিল জীৱনৰ বিষয়ে পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিবলৈ দেশৰ প্ৰতিখন ৰাজ্যলৈ বিশেষ পত্ৰ প্ৰেৰণ কৰা বুলি মুখ্যমন্ত্ৰী প্ৰকাশ, আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাত আজি মুম্বাই ইণ্ডিয়ানছ চেন্নাই ছুপাৰ কিংছৰ মুখামুখি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে দেশৰ একতা আৰু অখণ্ডতাৰ সৈতে কোনোধৰণৰ আপোচ অসম্ভৱ। আজি নতুন দিল্লীত অসামৰিক সেৱা দিৱস উপলক্ষে ৰাজহুৱা প্ৰশাসন উৎকৰ্ষতাৰ বঁটাসমূহ প্ৰদান কৰি প্ৰধানমন্ত্ৰীয়ে এইদৰে কয়। শ্ৰীমোদীয়ে কয় যে ভাৰত গণতান্ত্ৰিক ব্যৱস্থাৰে চলা এখন দেশ আৰু অসামৰিক সেৱাৰ লোকসকলে সদায় সাধাৰণ লোকৰ জীৱনত পৰিৱৰ্তন আনিব পৰাকৈ কাম কৰি যোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰিব লাগে। তেওঁ কয় যে দেশ প্ৰথম মন্ত্ৰৰে উজ্জীৱিত হৈ কাম কৰিবলৈ উদ্ভাৱনৰ বিভিন্ন পথ মুকলি হ'ব, সেয়েহে দেশৰ প্ৰতিখন জিলাই অহা 25 বছৰৰ কাৰণে লক্ষ্য নিৰ্ধাৰণ কৰি কাম কৰি যাব লাগে বুলিও তেওঁ মত প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰীয়ে লগতে কয় যে যোৱা 8 বছৰত চৰকাৰৰ বিভিন্ন অভিযানৰ বাবে জনসাধাৰণৰ মাজত ভালেমান আচৰণগত পৰিৱৰ্তন পৰিলক্ষিত হৈছে। আজিৰ এই অনুষ্ঠানত বঙাইগাঁও জিলাৰ উপায়ুক্ত MS লক্ষ্মীপ্ৰিয়াই প্ৰজেক্ট সম্পূৰ্ণাৰ জৰিয়তে 2021 চনৰ ৰাজহুৱা প্ৰশাসনত উৎকৰ্ষতাৰ বঁটা গ্ৰহণ কৰে। এই সম্পৰ্কত উপায়ুক্তগৰাকীয়ে এইদৰে কয়। বঙাইগাঁও জিলাত আমি ছেপ্টেম্বৰ 2020ৰ পৰা প্ৰজেক্ট সম্পূৰ্ণা বুলি এটা আঁচনি কৰি আছো, য'ত আমি অংগনবাড়ীত যিমান বাচ্চা আছে তেখেতক মডিফাইড WHO গ্ৰ'থ চাৰ্ট যোগেদি তেখেতৰ হাইট আৰু ৱেইট মেজাৰ কৰি পেলাই প্লট কৰি পেলাই তেখেতৰ মাজৰ পৰা মেল নাৰিছ বাচ্চা আইডেণ্টিফাই কৰিছিলো। আৰু এই বাচ্চাবিলাকৰ উন্নতিৰ কাৰণে তেখেতক মাতৃবিলাকক আমি টাৰ্গেট কৰি পেলাই মাতৃবিলাকক আমি ছেল্ফ হেল্প গ্ৰুপ আত্মসহায়ক গোটৰ এটা পাৰ্ট বনাইছিলো, যাৰ পৰা তেখেতে ইকনমিক আপলিফমেণ্ট পাইছে আৰু নিজৰ বাচ্চাৰ কাৰণে যে প্ৰটিন ৰিচ ফুড দিব লাগে এইটো তেখেতে নিজে দিব পাৰিছে। ৱুমেন এম্পাৱাৰমেণ্ট ইউজ কৰিছো আমি। তাৰ লগতে এজন স্বস্থ বাচ্চাৰ মাতৃ এজন কুপোষিত বাচ্চাৰ মাতৃৰ লগত আমি পেয়াৰ কৰিছিলো, যাৰ নাম আমি বাডি পেয়াৰিং হিচাপে দিছিলো। এই বাডি পেয়াৰৰ এডভান্টেজ আছে মানে স্বস্থ বাচ্চাৰ মায়ে যে যে খুৱাই আছে আৰু যে যে প্ৰেক্টিচ আছে ইণ্ডিজিনাছ ফুড ইনক্লুডেড প্ৰেক্টিচ যে যে কৰি আছে এইটো কি কি আছে এই কথাটো কুপোষিত বাচ্চাৰ মাতৃয়ে গম পাই যাব। তেনেকুৱা কণ্টিনিউচ ফল' আপ কৰি পেলাই 1 বছৰৰ ভিতৰতে আমি 95.6% মেল নিউট্ৰিশ্যনৰ ৰিডাকশ্যন পাইছো। তাৰ কাৰণে আমি আজি প্ৰাইম মিনিষ্টাৰ এৱাৰ্ড ফৰ ইনোভেশ্যন এই কেটেগৰীত আমি এৱাৰ্ড আজি পাইছো বিজ্ঞান ভৱন অফ নিউ দিল্লী। মই এই এৱাৰ্ড মোৰ ছোৱালী MS মহালক্ষ্মী আৰু বঙাইগাঁৱৰ যিমান গোটেইকেইজন মানুহবিলাকৰ কাৰণে পিপল অফ বঙাইগাঁৱৰ কাৰণে মই ডেডিকেট কৰি আছো। আজিৰ এই অনুষ্ঠানতে 2019 চনৰ একেই শিতানত নলবাৰী জিলালৈও বঁটা প্ৰদান কৰা হয়। জিলাখনৰ উপায়ুক্ত গীতিমণি ফুকন আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ নলবাৰী জিলাৰ প্ৰকল্প প্ৰবন্ধক চন্দন তালুকদাৰে এই বঁটা গ্ৰহণ কৰে। ইফালে এই বিশেষ সন্মান লাভৰ বাবে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী তথা বঙাইগাঁও জিলাৰ অভিভাৱক মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে জিলা উপায়ুক্ত লক্ষ্মীপ্ৰিয়াৰ লগতে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান বঙাইগাঁও জিলাৰ বিষয়ববীয়াসকলক আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰে। নলবাৰী জিলাৰ উপায়ুক্ত আৰু প্ৰকল্প প্ৰবন্ধকগৰাকীকো মন্ত্ৰীগৰাকীয়ে অভিনন্দন জ্ঞাপন কৰিছে। লোক প্ৰশাসনৰ ক্ষেত্ৰত গোৱালপাৰা জিলাই 2020 বৰ্ষৰ প্ৰধানমন্ত্ৰীৰ উৎকৰ্ষতাৰ বঁটা লাভ কৰিবলৈ সমৰ্থ হৈছে। অভিলাষী জিলাৰ উন্নয়নমূলক কাম কাজৰ শিতানত এই বঁটা আগবঢ়োৱা হৈছে। কালি নতুন দিল্লীত আয়োজিত এটা অনুষ্ঠানত শিক্ষা, স্বাস্থ্য, কৃষি, আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত সংশ্লিষ্ট বিভাগসমূহে উৎকৃষ্টতা পাৰদৰ্শিতা দেখুওৱাৰ বাবে এই বঁটা প্ৰদান কৰা হয়। জিলা উপায়ুক্ত মীনাক্ষী দাসনাথে এই বঁটা গ্ৰহণ কৰে। উল্লেখযোগ্য যে দেশৰ 117খন অভিলাষী জিলাৰ ভিতৰত গোৱালপাৰা জিলায়ো প্ৰধানমন্ত্ৰীৰ এই বঁটা লাভ কৰিছে।
গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ কাইলৈ হ'বলগীয়া ভোটগ্ৰহণৰ বাবে জিলা প্ৰশাসনে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। কাইলৈ পুৱা 7:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। মহানগৰীখনৰ 757টা ভোটগ্ৰহণ কেন্দ্ৰত যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলাৰ লগতে নিৰাপত্তাৰ দিশটো শক্তিশালী কৰি তোলাৰ ব্যৱস্থা কৰা হৈছে। ইতিমধ্যে ভোটগ্ৰহণত নিয়োজিত বিষয়াৰ দল সংশ্লিষ্ট কেন্দ্ৰসমূহলৈ ৰাওনা হৈছে। ভোটগ্ৰহণ কেন্দ্ৰসমূহত যাতে কোনোধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত হ'ব নোৱাৰে তাৰ বাবে নিৰাপত্তাৰ দিশটোৰ প্ৰতি চোকা দৃষ্টি ৰখা হৈছে। নিগমৰ অধীনৰ 57টা ৱাৰ্ডৰ বাবে কাইলৈ ভোটগ্ৰহণ কৰা হ'ব। 60টা ৱাৰ্ড থকা গুৱাহাটী পৌৰ নিগমৰ 3খন আসনত ইতিমধ্যে বিজেপি প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিছে। কাইলৈ প্ৰায় 7 লাখ ভোটদাতাই 157গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য নিৰ্ণয় কৰিব। অহা 24 এপ্ৰিলত এই আটাইকেইটা ৱাৰ্ডৰ ভোটগণনা কৰা হ'ব। উল্লেখযোগ্য যে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে EVM ব্যৱহাৰ কৰা হ'ব। কামৰূপ মহানগৰ জিলা প্ৰশাসনে পৌৰ নিগমৰ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত কালি বিয়লি 4:30 বজাৰ পৰা কাইলৈ বিয়লি 4:30 বজালৈ পৌৰ নিগমৰ অধীনৰ এলেকাসমূহত সুৰা নিষিদ্ধ ঘোষণা কৰিছে। এই ঘোষণা ভোটগণনাৰ দিনটোতো প্ৰযোজ্য হ'ব। ইপিনে জিলা প্ৰশাসনে পৌৰ নিগমৰ নিৰ্বাচনত ভোটদাতাসকলৰ সুবিধাৰ্থে নিজৰ ভোটগ্ৰহণ কেন্দ্ৰ তথা ৱাৰ্ডৰ বিষয়ে জানিবলৈ যোগাযোগৰ এটা ফোন নম্বৰ মুকলি কৰিছে। যিকোনো ভোটদাতা এই সন্দৰ্ভত তথ্য জানিবলৈ বিচাৰিলে 9365865135 নম্বৰলৈ ফোন অথবা SMS কৰিব পাৰিব। কাইলৈ পুৱা 7 বজালৈ এই ফোন নম্বৰ মুকলি থাকিব। অসম চৰকাৰে খিলঞ্জীয়া মুছলমানৰ কল্যাণৰ হকে হ্ৰস্বকালীন মধ্যকালীন আৰু দীৰ্ঘকালীনভাৱে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি খিলঞ্জীয়া মুছলমানৰ আৰ্থ সামাজিক উত্তৰণৰ বাবে কেইবাটাও বিষয় সামৰি গঠন কৰা উপ সমিতিসমূহে দাখিল কৰা প্ৰতিবেদন গ্ৰহণ কৰি এই বিষয়ে প্ৰকাশ কৰে। তেওঁ কয় যে এই প্ৰতিবেদনৰ আধাৰত চৰকাৰে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰিব। উল্লেখযোগ্য যে জনসংখ্যা নিয়ন্ত্ৰণ, শৈক্ষিক বিকাশ, স্বাস্থ্য, মহিলা সবলীকৰণ, দক্ষতা বিকাশকে ধৰি বিভিন্ন দিশ সামৰি এই প্ৰতিবেদন যুগুত কৰা হৈছে। উপ সমিতিসমূহৰ পৰা প্ৰতিবেদন গ্ৰহণৰ সময়ত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, বিধায়ক জয়ন্ত মল্ল বৰুৱাৰ লগতে শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি তিনিচুকীয়া জিলাৰ মাকুমৰ শুকান পুখুৰীত নিৰ্মাণ হ'বলগীয়া নতুন কৰ্কট চিকিৎসালয়খন নিৰ্মাণৰ প্ৰস্তাৱিত স্থান পৰিদৰ্শন কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 28 এপ্ৰিলত ডিব্ৰুগড়ৰ পৰা ভাৰ্চুৱেল ব্যৱস্থাৰে এই চিকিৎসালয়খনৰো নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰিব। তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় চৌহদত নিৰ্মাণ কৰিবলগীয়া এই চিকিৎসালয়খনৰ লগতে আন 6খন কৰ্কট ৰোগৰ চিকিৎসালয়ৰ নিৰ্মাণ কাৰ্য প্ৰধানমন্ত্ৰী মোদীয়ে ডিব্ৰুগড়ৰ অনুষ্ঠানতে শুভাৰম্ভ কৰিব। ইয়াৰ পূৰ্বে শ্ৰীমোদীয়ে নৱনিৰ্মিত 7খন কৰ্কট ৰোগৰ চিকিৎসালয় ৰাইজৰ বাবে মুকলি কৰিব। স্বাস্থ্যমন্ত্ৰী শ্ৰীমহন্তই আজি প্ৰস্তাৱিত চিকিৎসা মহাবিদ্যালয়খনৰ স্থানত উপস্থিত হৈ স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াসকলৰ সৈতে আলাপ আলোচনাত মিলিত হয়। তেওঁ লগতে জিলা প্ৰশাসন আৰু চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ কাৰ্যবাহী বিষয়া আৰু লোক নিৰ্মাণ গৃহ বিভাগৰ অভিযন্তাৰ সৈতে বৈঠকত মিলিত হৈ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰে। শ্ৰীমহন্তই নিৰ্মাণকাৰী প্ৰতিষ্ঠানক ক্ষিপ্ৰতাৰে চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিবলৈও নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে অসম চৰকাৰ আৰু টাটা ন্যাসৰ সৌজন্যত নিৰ্মাণ হ'বলগীয়া এই চিকিৎসালয়খনৰ শুভাৰম্ভ আৰু নৱনিৰ্মিত কৰ্কট চিকিৎসালয়ৰ উদ্বোধনী অনুষ্ঠানত বিশিষ্ট উদ্যোগপতি ৰতন টাটা উপস্থিত থকাৰ কথা। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপ যোগেও শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক পুলক গগৈৰ পৰা। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমৰ শৌৰ্য বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনৰ বৰ্ণিল জীৱনৰ বিষয়ে পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিবলৈ দেশৰ প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ বিশেষ পত্ৰ প্ৰেৰণ কৰা হৈছে। ইয়াৰ ফলত লাচিত বৰফুকনৰ বিষয়ে ৰাজ্যৰ বাহিৰৰ শিক্ষাৰ্থীও অৱগত হ'ব পাৰিব বুলি তেওঁ কয় যে এই সম্পৰ্কত বৰফুকনৰ জয়ন্তীৰ সময়তে পত্ৰবোৰ প্ৰেৰণ কৰা হৈছে। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আজি কামৰূপ জিলাৰ সদৰ আমিনগাঁৱত কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰাৰ উপৰিও কেইবাটাও চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰে। তেওঁ পৰ্যটন প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰাৰ লগতে 43 কোটি টকা ব্যয় সাপেক্ষে প্ৰস্তাৱিত আমিনগাঁৱৰ অতিথি গৃহ তথা যাত্ৰী নিবাসৰ আধাৰশিলা স্থাপন কৰে। ইফালে অনুষ্ঠানৰ লগত সংগতি ৰাখি আয়োজন কৰা সভাত তেওঁ সাংসাৰিক নিৰ্মীয়মান অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান আৰু উত্তৰ গুৱাহাটী গুৱাহাটী সংযোগী দলঙৰ কাম দ্ৰুতগতিত চলিছে বুলি কয়। নলবাৰীৰ পৰা আমিনগাঁৱলৈকে এই অঞ্চলটো সম্ভাৱনাৰ ক্ষেত্ৰ হিচাপে ৰূপান্তৰিত কৰাৰ বিষয়ে চিন্তা প্ৰকাশ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে দূৰ দূৰণিৰ পৰা এইমছত চিকিৎসাৰ বাবে অহা ৰোগীৰ সুবিধাৰ বাবে পৰ্যটন আৱাস নিৰ্মাণৰ পৰিকল্পনা কৰি অহা দুবছৰৰ ভিতৰত ইয়াৰ কাম সম্পূৰ্ণ কৰা হ'ব। আনহাতে ডঃ শৰ্মাই ঘোষণা কৰে যে 2023 চনৰ শেষৰ ফালে দলংখন মুকলি কৰা হ'ব। আজিৰ অনুষ্ঠানত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, চন্দ্ৰমোহন পাটোৱাৰী, মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱা, বিধায়িকা সুমন হৰিপ্ৰিয়া, প্ৰাক্তন সাংসদ ৰাজেন গোহাঁই, পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱাকে ধৰি বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকে।
মৰিগাঁও জিলা স্বাস্থ্য বিভাগে আজি জিলাখনৰ ভোৰবন্ধা খণ্ডত আয়ুষ্মান ভাৰত স্বাস্থ্য মেলা অনুষ্ঠিত কৰে। আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আয়োজন কৰা এই মেলাত জিলাখনৰ 300ৰো অধিক লোকৰ স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে বিনামূলীয়াকৈ ঔষধ বিতৰণ কৰা হয়। জিলাৰ অতিৰিক্ত উপায়ুক্ত ৰিংকং মুছাহৰিয়া মুকলি কৰা এই মেলাত জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক ডাঃ ফণী পাঠককে ধৰি কেইবাজনো ব্যক্তিয়ে আয়ুষ্মান ভাৰত কাৰ্যসূচীৰ বিষয়ে জনসাধাৰণক অৱগত কৰে। ইফালে শ্ৰীৰাং জিলাৰ সদৰ কাজলগাঁৱত থকা এছ এছ বিৰ 15 নম্বৰ বেটেলিয়নৰ মুখ্য কাৰ্যালয়তো আজি যোগ অমৃত মহোৎসৱ অনুষ্ঠিত কৰা হয়। ছিডলীৰ বিধায়ক জয়ন্ত বসুমতাৰীয়ে আজি পুৱাৰ ভাগত এই কাৰ্যসূচী মুকলি কৰে। এই কাৰ্যসূচীত 200ৰো অধিক পুৰুষ আৰু মহিলা জোৱানে অংশগ্ৰহণ কৰে বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। ইফালে নগাঁও জিলাৰ চামগুৰি স্বাস্থ্য কেন্দ্ৰতো আজি খণ্ডভিত্তিক স্বাস্থ্য মেলা অনুষ্ঠিত হয়। ডিব্ৰুগড় পৌৰসভাৰ নৱনিৰ্বাচিত ৱাৰ্ড কমিশনাৰসকলৰ শপতগ্ৰহণ অনুষ্ঠান আজি পৌৰসভাৰ কাৰ্যালয় চৌহদত অনুষ্ঠিত হয়। অনুষ্ঠানত ডঃ সৈখত পাত্ৰই পৌৰপতি আৰু উজ্জ্বল ফুকনে উপ পৌৰপতি হিচাপে শপত গ্ৰহণ কৰে। এই অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, বিধায়ক প্ৰশান্ত ফুকন, বিনোদ হাজৰিকাৰ উপৰিও কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। পশ্চিম কাৰ্বি আংলং জিলাৰ প্ৰশাসনৰ উদ্যোগত আজি মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ চেক বিতৰণ কাৰ্যসূচী 2022ৰ অধীনত বিদ্যাৰ্থী আৰু ৰোগীসকলৰ মাজত জলপানী আৰু আৰ্থিক সাহায্য বিতৰণ কৰা হয়। জিলাখনৰ ডংকামুকাম ৱাইচং খেলপথাৰত আয়োজিত কাৰ্যসূচীত 647গৰাকী হিতাধিকাৰীৰ মাজত এই সাহায্যৰ চেক বিতৰণ কৰা হয়। অনুষ্ঠানত জিলা উপায়ুক্ত কৃষ্ণ বৰুৱাৰ লগতে বৈঠালাংছৰ বিধায়ক ৰূপ সিং তেৰং উপস্থিত থাকে। চিৰাং জিলাৰ সদৰ কাজলগাঁৱত সুদেমপুৰী ৰাজহুৱা খেলপথাৰত আজি বিভিন্ন জাতি জনগোষ্ঠীৰ অংশগ্ৰহণেৰে ৰংজালি বৈশাগু আৰু ৰঙালী বিহু উদযাপন কৰা হয়। ইউ পি পি এল দলৰ চিৰাং নিচিমা কাজলগাঁও পৰিষদীয় সমষ্টিৰ যৌথ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত এই কাৰ্যসূচীত বিভিন্ন জাতি জনগোষ্ঠীৰ শিল্পীসকলৰ দলে সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰে। এই কাৰ্যসূচীত ৰাজ্যসভাৰ নৱনিৰ্বাচিত সাংসদ ৰণকৌৰা নাৰ্জাৰী, ছিডলীৰ বিধায়ক জয়ন্ত বসুমতাৰীকে ধৰি ভালেমান বিশিষ্ট ব্যক্তি উপস্থিত থাকে। শিৱসাগৰ জিলা সাংবাদিক সংস্থা আৰু দীঘৌপৰীয়া সন্মিলিত যুৱ সংঘৰ উদ্যোগত আজি জিলাখনৰ বৰ্ডিং খেলপথাৰত পৰম্পৰাগত থলুৱা খেল ধেমালি অনুষ্ঠিত কৰা হয়। শিপাৰ সন্ধানত এদিন শীৰ্ষক এই কাৰ্যসূচী জিলা উপায়ুক্তগৰাকীয়ে শুভাৰম্ভ কৰে। ৰাজ্যৰ নৱপ্ৰজন্মক অসমৰ পৰম্পৰাগত খেল ধেমালিসমূহক চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে অনুষ্ঠিত এই কাৰ্যসূচীত ধূপ খেল, কড়ি খেল, হাও, গুডু, হেতালি, লহৰী, ঘিলা খেল আদি প্ৰদৰ্শন কৰা হয়। অনুষ্ঠানৰ লগত সংগতি ৰাখি 60ৰো ঊৰ্ধৰ ব্যক্তিসকলৰ উপৰি চেমনীয়াসকলৰ হুঁচৰি আৰু জেং বিহু আদি পৰিৱেশন কৰা হয়। তীৰ্থনগৰী সাজুত 500 বছৰীয়া পৰম্পৰা ৰক্ষা কৰি প্ৰতি বছৰৰ দৰে এইবাৰো ভঠেলী উৎসৱ অনুষ্ঠিত হৈছে। আজি এই উৎসৱৰ সামৰণি পৰিব। সাজুৰ ৰামদিয়াত প্ৰতি বছৰে বহাগৰ 5ৰ পৰা 7 তাৰিখলৈ আয়োজিত এই উৎসৱত অঞ্চলটোৰ প্ৰতিখন সত্ৰৰ পৰা প্ৰায় 18টা গোঁসাইৰ বিগ্ৰহ লৈ অহা হয়। উৎসৱস্থলীত ভক্তিপ্ৰাণ ৰাইজে গোঁসাইক সেৱা জনাই মংগল কামনা কৰে। এই উৎসৱৰ সমান্তৰালকৈ কৃষকসকলৰ উৎপাদিত সামগ্ৰীৰ মেলাও অনুষ্ঠিত হয়। এইবাৰৰ এই উৎসৱ অসম সাহিত্য সভাৰ সভাপতি ডঃ কুলধৰ শইকীয়াই মুকলি কৰে। কলিয়াবৰ সমষ্টিৰ সাংসদ গৌৰৱ গগৈয়ে আজি কলিয়াবৰ প্ৰাক্তন সৈনিক সমিতিৰ কাৰ্যালয়ৰ সামূহিক ভৱন আৰু স্থায়ী দেৱাল নিৰ্মাণ কাৰ্যৰ আধাৰশিলা স্থাপন কৰে। সাংসদ এলেকা উন্নয়ন পুঁজিৰে এই নিৰ্মাণ কাৰ্য চলোৱা হ'ব। ভাষণ প্ৰসংগত শ্ৰীগগৈয়ে দেশৰ নৱপ্ৰজন্মৰ মাজত দেশপ্ৰেম জাগ্ৰত কৰাৰ উপৰিও ভাৰতীয় সেনাবাহিনীত যোগদান কৰাৰ বাবে সজাগতা সৃষ্টি কৰাৰ পোষকতা কৰে। আই পি এল ক্ৰিকেট প্ৰতিযোগিতাত আজি নবী মুম্বাইৰ ডি ৱাই পাটিল ষ্টেডিয়ামত মুম্বাই ইণ্ডিয়ানছ চেন্নাই ছুপাৰ কিংছৰ সন্মুখীন হ'ব। খেলখন সন্ধিয়া 7:30 বজাত খেলোৱা হ'ব। যোৱা নিশা মুম্বাইৰ ব্ৰাবৰ্ণ ষ্টেডিয়ামত অনুষ্ঠিত এখন খেলত দিল্লী কেপিটেলছে পাঞ্জাব কিংছক 9 উইকেটত পৰাস্ত কৰে। গুৰু টেগ বাহাদুৰৰ 400 সংখ্যক প্ৰকাশ পৰ্ব উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিবলগীয়া ভাষণৰ বাবে আজি নিশা 9:25 বজাৰ আঞ্চলিক বাতৰিৰ প্ৰচাৰৰ সময় সালসলনি ঘটোৱা হৈছে। সেই অনুসৰি নিশা 9:25 বজাৰ পৰিৱৰ্তে 9 বজাত নিশাৰ আঞ্চলিক বাতৰি প্ৰচাৰ কৰা হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। অসামৰিক সেৱাৰ লোকসকলক জনসাধাৰণৰ জীৱনৰ মান পৰিৱৰ্তন সাধিব পৰাকৈ কাম কৰি যোৱাৰ বাবে ৰাজহুৱা প্ৰশাসনত উৎকৰ্ষতাৰ বঁটা প্ৰদান অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহান। 2021ৰ বাবে বঙাইগাঁও আৰু 2019ৰ বাবে নলবাৰী জিলাক বঁটা প্ৰদান। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ কাইলৈ হবলগীয়া ভোটগ্ৰহণৰ বাবে জিলা প্ৰশাসনৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ। পুৱা 7:30 বজাৰ পৰা ভোটগ্ৰহণ। লাচিত বৰফুকনৰ বৰ্ণিল জীৱনৰ বিষয়ে পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিবলৈ দেশৰ প্ৰতিখন ৰাজ্যলৈ বিশেষ পত্ৰ প্ৰেৰণ কৰা বুলি মুখ্যমন্ত্ৰী প্ৰকাশ। আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাত আজি মুম্বাই ইণ্ডিয়ানছ চেন্নাই ছুপাৰ কিংছৰ মুখামুখি। আমাৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি এতিয়া ইমানতে শেষ হ'ল।